নামটো শ্ৰী উজ্জ্বল দত্ত। মোৰ নামটো শ্ৰী গজেন দত্ত। কিমান বয়স হৈছে ল'ৰাটোৰ? বয়স 3 বছৰ। ভাওনা মানে আপুনি মই অকণ যি পাৰিছোঁ অকণমান শিকাওঁ আৰু, তাৰ মানে অভিজ্ঞতাটো দেখি অকণমান ময়ো তাতে অকণমান সহযোগ কৰি জনাই নজনাই সেইখিনি মানে উৎসাহ এটাটো দিছোঁ। ভাল পায়, সি ভাল পায় মানে সেইখিনি শিকিবলৈ আগ্ৰহ এটা আছে তাৰ ভাওনাৰ প্ৰতি আগ্ৰহ আছে। আৰু তাক মই সিদিনাখন সি মানে তাৰ কাৰণে মই ড্ৰেছ এটা বিচাৰি ৰাতি 10:11 আহিছে, ড্ৰেছ এটা বিচাৰি মই গৰম উপসত্ৰৰ পৰা আনিছোঁগৈ, ভাড়াই লৈছে 300 টকা, তাৰ আনিছোঁ আৰু ৰাতি। এতিয়া কি কৰিব, উপায়তো নাই, নাতিটো ইয়াত কান্দি আছে, ইফালে ভাও ওলাই আছে, ভাওনা চোৰ হৈ আছে। তাকে তাক বেয়া লাগি পেলাই গৈ মই ড্ৰেছটো আনি তাক পিন্ধাই মেলি ধুনীয়াকৈ উলিয়াই দিছোঁ। অৱশ্যে সি বচনটো নক'লে বাৰু, ভয়ো খালে অকণমান, প্ৰথম ওলাইছে আৰু। গতিকে তাৰ এতিয়া আগ্ৰহ দেখি পেলাই মই অকণমান সহযোগ এটা কৰিছোঁ যি পাৰিছোঁ।